নিখা আনুর জড়ত সন্তানক এৰি পলাল পাখান মাতৃ এনে নিষ্ঠুৰ মাতৃ হয়তো আপুনিও আগতে দেখা নাই পোহৰলৈ আহিছে চিচিটিভি ফুটেজ এগৰাকী মহিলা কিমান নিৰ্দয় কিমান নিষ্ঠুৰ হৰে এনে কাম কৰিব পাৰে চাওক নিজর ফুলকমূলিয়া সন্তানক নিশা আঢ়ৈমান বজাত আনুর দ্বারত পেলাই থৈ যোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে কুৰাৰ পৰা মাটিত সন্তানক নমাই আনুর লগত পলাই যায় বুলি অভিযোগ উত্থাপন কৰিছে স্বামীয়ে সোশ্যাল মিডিয়াৰ নিয়ম পালন কৰি সেই দৃশ্য আমি আপোনাক দেখুৱাব নোৱাৰো জানিব পৰা মতে ৰূপহীহাত গেৰেকীৰ স্বামী আজিপুৰ ৰহমানে দুই সন্তানসহ পত্নীক লৈ গৈছিল দিল্লীলৈ দিল্লীতেই কাম কৰি খাই বৈ আছিল পৰিয়ালটো কিন্তু 29 জানুৱাৰীৰ নিশা আঢ়ৈমান বজাত নিষ্ঠুৰ মাতৃয়ে নিজৰ সুখৰ কথা ভাবি সন্তান দুটিৰ লগত কৰিলে অন্যায় দুই সন্তানক লৈ বিপাঙত পৰা স্বামী উপায়ন্তৰ হৈ কাষ চাপিছে এতিয়া আৰক্ষীৰ দিল্লী গৈ মানে তাত মানে কাম কৰি আছো মানে মানে দেৰমাহ হ'ল মানে তাৰপিছত মানে তাত মানে মোৰ এনেকানে ঘটনা হৈছে মানে মই নাজানো মানে তাৰপিছত মানে তিনিদিন চাৰিদিন মানে মানে বাচ্চা দুটা লৈ মানে গৈছে মানে পলাই কোন কোন পলাই গৈছে মোৰ ৱাইফ মানে পলাই গৈছে মানে মোৰ ৱাইফ পলাই গ'ল মানে তাত পৰে পিছত মই পিছত মানে বিশ্বাস পোৱা নাই মানে তাৰ পিছত মই ঘৰত আহিছো মানে মানে চিটিভিতে চেক কৰিছো মানে চিটিভিত মানে মই দুটা ভিডিঅ' ওলাইছে মানে চি চি কেমেৰাত ওলাইছে মানে কেনেকে পেলাই থৈ গৈছে কেনেকে গৈছে মানে কি কৰিছে মানে চব মানে ৰেকৰ্ডিং আছে মানে ভিডিঅ' কেমেৰাত পাইছিলে ক'ৰ পৰা পলাইছিলে দিল্লীৰ পৰা অ কাম কৰি আছিলে পাখান মাতৃৰ এনে কৰ্মকাণ্ডই হৃদয় জোকাৰি কৈছে লাখ লাখ লোকৰ ৰূপহীহাতৰ পৰা মুকছিদুল হকৰ ৰিপৰ্ট টাইম 8